বিনামূলীয়াকে তেখেতলোকে মানে সার্ভিস দিব, চুলি কাটিব। নিজৰ বাবে আমি সকলোৱে কৰোঁ, মোৰ এই প্ৰয়াস সমাজৰ বাবে, মানুহৰ বাবে। জীৱন ৰং চেলুন উপাৰম্ভণি অনুষ্ঠান ফাইনেলি আৰম্ভ হৈ গ'ল। অতিথিক আদৰিবৰ বাবে খুৰী, মামী আৰু বোৱাৰী তেওঁলোক চাহ লৈ সাজু হ'ল, আৰু এফালে ভণ্টিসকলেও সাজু হৈছে পৰম্পৰাগত সাজত খুব সুন্দৰকৈ। আৰু এই অনুষ্ঠানটো চলাই নিব লোকপ্ৰিয় বেজবৰুৱা, মোৰ ককাইদেউ, আৰু বহি আছে কাষতে ভাইটি নৱদ্বীপ চুতীয়া। জীৱন ৰং চেলুনত এটা বিশেষ সেৱা থাকিব, বিশেষভাৱে সক্ষম লোকসকলৰ বাবে বিনামূলীয়া চেলুন সেৱা। আৰু সম্বৰ্ধনা পৰ্ব আমাৰ ইতিমধ্যে আৰম্ভ হৈ গ'ল, আৰু প্ৰথমেই সম্বৰ্ধনা জনাইছোঁ স্থানীয় বিশেষভাৱে সক্ষম লোক, শাৰীৰিকভাৱে অক্ষম ব্যক্তিসকলক এজন ইউটিউবাৰে কৰিবলৈ ওলাইছে। মই ইয়াৰ বাবে কাৰণে নথৈ আনন্দিত। জীৱন ৰং চেলুনৰ মাটিৰ স্বত্বাধিকাৰী ৰজত চেলেং ককাইদেউ আৰু বৌক সম্বৰ্ধনা জনোৱাৰ লগতে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পীসকল, ইউটিউবাৰসকল, বিশিষ্ট সমাজকৰ্মীসকল, লগতে বিভিন্ন দিশত আগৰণুৱা ব্যক্তিসকলক এই বিশেষ শুভাৰম্ভণি অনুষ্ঠানটোত সম্বৰ্ধনা জনালোঁ। আৰু সম্বৰ্ধনা জনাওঁতেই মই ব্যৱহাৰ কৰিলোঁ অসমীয়া ফুলাম গামোচা, চুতীয়া জনগোষ্ঠীৰ সৎফুলৰ পাগুৰি আৰু সোণোৱাল জনগোষ্ঠীৰ লোকসকলৰ গামোচা অৰ্থাৎ সোণোৱালীখনে। আমি আগতে গাইছিলো, মই তেতিয়া লকডাউন হৈছিলে, মই তেতিয়া ফিচাৰী খান্দি আছিলো, তেতিয়া আমি এই গীতটো কৰিছিলো। নিজৰ বজাৰখন আমি নিজে ল'ব লাগিব, নিজৰ বজাৰ আমি নিজেই বেপাৰী হ'ব লাগিব আৰু নিজে ফিচাৰী খান্দিব লাগিব। এনেকৈ নিজে ফিচাৰীটো আমি খান্দিছিলোঁ, কিন্তু ব্যৱসায় লাইনটো আমি নাজানো, গতিকে কৰিব পৰা নাই। কিন্তু নাজানো বুলি বহি থাকিলে জানো হ'ব? সেইকাৰণে আগবাঢ়ি আহিছে আমাৰ প্ৰণৱ জ্যোতি চুতীয়া নিচিনা আজি বহুত ডেকা ল'ৰা। আমি কৈছোঁ আমাৰ কাৰণে এইটো এটা শুভ দিন। মোৰ মায়ে ফিটা কাটে অৰ্থাৎ শুভাৰম্ভ কৰে আৰু সহযোগ কৰে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পীসকল, ইউটিউবাৰসকল, সমাজকৰ্মীসকল, লগতে সমূহ ৰাইজে, আৰু বন্তি প্ৰজ্বলন কৰে মোৰ প্ৰিয় ককাইদেউ, আপোনালোকৰ প্ৰিয় কণ্ঠশিল্পী বিপিন চাদাং ককাইদেউ, কুসুম কৈলাশ ককাইদেউকো, আৰু সহযোগ কৰে আমাৰ কৃষ্ণৰাজ ককাইদেউ, ৰিদীপ ৰংগীত ককাইদেউ, শৰৎ শ্ৰাৱণ ককাইদেউকে আৰু ইউটিউবাৰসকলে সকলোৱে। আচলতে ইমান ৰাইজৰ সমাগম সপোনতো ভবা নাছিলোঁ। সকলোৱে অনুষ্ঠানটোত আহি মৰম আৰু আশীৰ্বাদ দিয়াৰ বাবে অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া আহক আমি ৰিভিল কৰোঁ জীৱন ৰং চেলুনৰ টি শ্বাৰ্ট। প্ৰথমতে তোমাক মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ। আৰু একচুৱেলি আজিৰ পৰা 20 বছৰ আগত মানুহে আমাৰ অসমীয়া ল'ৰাই বহুত কাম একো নকৰিছিলে দেই। এতিয়া অসমীয়া ল'ৰাবিলাক অকণমান এক্টিভ হৈছে, 20 বছৰ লাগিছে, ইমান দেৰিকৈ হ'লে নহ'ব। আমাৰ জীৱন ৰং চেলুনৰ কেক কটা পাব, আৰু কেকটো মোক উপহাৰ দিছে ডিব্ৰুগড় লাহোৱালৰ ভণ্টি ৰূপী ফুকনে। সকলোৱে হয়তো চিনি পায়, তাই ৰাজপথত কেক কাটি ভাইৰেল হৈছিল। আৰু কেক কাটিব অসমৰ জনপ্ৰিয় ইউটিউবাৰসকলে মনোজ ভাই, পৰমাৰ, ৰাতুল, গৌৰৱ কাই, সৌৰভ কাই, এলেন, মানৱী, প্ৰাঞ্জল মহ, মিষ্টাৰ ৰাজা, জুন, অংকুৰ আৰু বহু ইউটিউবাৰ। সংগ্ৰাম, সততা আৰু দৃঢ়তাৰে আৰম্ভ কৰিবলৈ লোৱা এক স্বাভিমানী যাত্ৰাৰ নামে হৈছে জীৱনৰ ৰং চেলুন। আজি শুভাৰম্ভণি হৈ গ'ল, আপোনালোকে সকলোৱে গম পাইছেই। আচলতে অকণমান চেলুনখন আপোনালোকক দেখাই দিওঁ, আজি বাৰু অকণমান লেতেৰাটো হ'বই শুভাৰম্ভণি হৈছে যেতিয়া। এফালে দেখাই দিছোঁ, এফালে ইয়াত এটা লগো আছে, এনেধৰণে ৰাখিছোঁ ধুনীয়াকৈ। আৰু এফালে আমাৰ ভাইটি মানে আমাৰ মেইন মানুহজন, গ্ৰাহকক সন্তুষ্ট কৰিব লাগিব, টিংকু চাংমাই নাপিত, ধুনীয়াকৈ। কেনেকুৱা লাগিছে মানে? ভাল লাগিছে। আৰু এইফালে আমাৰ নৱদ্বীপ ভাইটি আহিল, অনুষ্ঠানটো চলালে ধুনীয়াকৈ, কেনেকুৱা অনুভৱ?
অনুভৱটো খুব ভাল ভাল লগা এটা অনুভৱ, যিহেতু আমাৰ নিজৰ মানুহ এটাই, নিজৰ আপোন মানুহ এটাই কিবা এটা কৰিছে ভাল লাগিছে। আৰু আটাইতকৈ ভাল লগা কথাটো হ'ল ইয়াত দুটাকৈ আমাৰ নিজৰ অসমীয়া ল'ৰাই আত্মসংস্থাপনৰ বাট মুকলি হৈছে। আগলৈ আমাৰ ভীষ্ম পণ্টু কেনেকুৱা আজি আৰু দিনটোৰ খুব ভাল এটা অনুভৱ আৰু তোমালৈ বহুত বেছি শুভেচ্ছা থাকে একদম ধন্যবাদ। আৰু এইফালে আছে আমাৰ কৃষ্ণ কমল বৰা ককাইদেউ, একেবাৰে মানে দেৰিকৈ ওলালহি অনুষ্ঠান প্ৰায় শেষেই হ'ল আৰু মই ভিডিঅ' বনাইছোঁ এইখিনি মুহূৰ্ততে, দিনটো ইমান মানুহ হ'ল মই নাপালোঁ, মানে মানে ভইচ অভাৰ দিব লগা হ'ল। যি নহওক বহুত ভাল লাগিছে পৰিৱেশটো দেখা পাই, মই বাৰে বাৰে কৈ আছোঁ বহুত বেছি ভাল লাগিছে এইটো কাৰণতে, নতুন প্ৰয়াস টেগলাইনটো বহুত বেছি ভাল লাগিছে, বিশেষভাৱে সক্ষম লোকৰ বাবে বিনামূলীয়া চেলুন সেৱা, বহুত চাবলৈ গ'লে একেবাৰে সৰু কথা, বাট সৰু কথাৰ পৰাই সমাজ সলনি হয়, সৰু কথাৰ পৰাই নৱজাগৰণ সূচনা হয়। এনেদৰে প্ৰত্যেকেই যদি আৰম্ভ কৰে এটা এটা জাগৰণৰ বাৰ্তা, গোটেই অসমীয়া সমাজখন সলনি হৈ যাব। পৰৱী ভণ্টী, তাইও আজি অনুষ্ঠানটো চলোৱাৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় কৰিছে, তাকে শেষত আৰু বহুকেইগৰাকীয়ে কৰিছিল, নামটো কি আছিল, মৰাণৰপৰা এগৰাকী আহিছিল যে অনিন্দিতা চুতীয়া, লীনা চুতীয়া, পূবালি ঘৰফলীয়া আৰু দীপন ভাইটি কৰবী দত্তও আহিছিল, কেনেকুৱা অনুভৱ? একদম ধন্যবাদ থাকিল। 200 মানুহৰ মানে টাৰ্গেট এটা লৈছিলোঁ, কিন্তু প্ৰায় 700তকৈ অধিক, মানে 1000 প্ৰায় মানুহ আহিলে, আশীৰ্বাদ দিলে, মৰম দিলে। আৰু ককায়ে জাষ্ট আধা ঘণ্টাৰ কাৰণে মই মাতিছিলোঁ, 3-4 ঘণ্টামান ৰখালোঁ, এতিয়া আকৌ ডেট চেঞ্জ কৰিলে তেওঁ, মই সলালোঁ, শেষত বিদায় দিব লৈছোঁ। ভাল লাগিল আশীৰ্বাদ দিবৰ কাৰণে অহাৰ বাবে। এটা কথা মোৰ খুব বেছি ভাল লাগিলে, যিসকল আচলতে বিশেষভাৱে সক্ষম লোক আৰু তেখেতলোকক বিনামূলীয়াকৈ তেখেতলোকে মানে ছাৰ্ভিচ দিব, চুলি কাটিব বা যিয়ে ইচ্ছা কৰে তেখেতলোকে, হয়তো অনাগত দিনত তেওঁৰ মুখৰ পৰা মানে প্ৰণৱৰ মুখৰ পৰা মোৰ জানি ভাল লাগিলে যে এইটো হোম ছাৰ্ভিচো দিব তেওঁলোকে, বিশেষভাৱে যিহেতু সক্ষম লোকবিলাক হয়তো চেলুনলৈ আহিব নোৱাৰিবও পাৰে, সেইকাৰণে গৈ পানি হোম ছাৰ্ভিচো দিব তাৰমানে তেখেতলোকে, এইটো খুব বেছি ভাল লাগিলে। আৰু এনেইতো চেলুন সকলোৱে খোলে, কিন্তু তাৰ ব্যতিক্ৰম চিন্তা আৰু নতুন চিন্তা, আৰু আমি সকলোৱে সেইকাৰণে তাক ছাপোৰ্ট কৰিছোঁ, ভাল লাগিছে। একদম ধন্যবাদ, আৰু আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ, আপোনালোকে ভালে থাকক। আৰু যিসকলক মই আচলতে ভবা ধৰণে হয়তো পানী এটুপি বা চাহ কিবা কিবি যোগান ধৰিব পৰা নাই, আচলতে মই ভবা নাছিলোঁ, কল্পনা কৰা নাছিলোঁ 200 মানুহমান হ'ব ভাবিছিলোঁ, 1000 ওচৰাচি হৈ গ'ল, গতিকে আপোনালোকেও আহিব অনাগত দিনত। আৰু ককাই যি ক'লে যে কি জীৱনৰ ৰঙত বিশেষভাৱে সক্ষমসকলৰ মানে হোম ছাৰ্ভিচো দিব, তেখেতে ইতিমধ্যে কৈছে, সেয়াও মই দিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকৰ আমাৰ এই অঞ্চলত যদি আছে বিশেষভাৱে সক্ষম লোকসকল, আহিব নোৱাৰে চেলুনলৈ, তেনেহ'লে মোৰ কণ্টেক্ট নাম্বাৰত আপোনালোকে ফোন কৰক, মেছেজ কৰক, মই তেখেতলোকৰ ঘৰত গৈ চুলি কাটি সেই সেৱা আগবঢ়াবলৈ চেষ্টা কৰিম আৰু আশীৰ্বাদ কৰিব। আৰু লোকেশ্যনটো হ'ল নিগম পাচালি, গুগল মেপত আপোনালোকে চাৰ্চ কৰিলে পাব, বা পাচালি বুলি কয়, আপোনালোকে যদি আহে টিংখং ফালৰ পৰা আহিলে লেঙেৰি পাব, লেঙেৰিৰ পৰা পাচালিটো পাব, পাচালিৰ পৰা জকাই পায়, তাৰপিছত ডিব্ৰুগড় পায়। বিদায় লওঁ তেওঁলোকক, বিদায়, বাই বাই, বাই বাই।